নমস্কাৰ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলো ফ্ৰেণ্ডে ভালে আছে। মোৰ ৰত্না ব্লকৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। আজি ৰাতিপুৱা সোনকালে উঠিলোঁ, সোনকালে মানে বৰষুণ দিয়াৰ কাৰণে উঠিলোঁ বা। এই অংকুক কৈছোঁ তুমি উঠা। অংকুৱে ইমান এলেহুৱা কৰিছে, উঠিবলৈ মন কৰা নাই। মই কৈছোঁ সকলোকে দেখা দিম তুমি দেৰিকৈ উঠিলে, তাৰ কাৰণে সি উঠিবলৈ চেষ্টা কৰিছে কিন্তু উঠিবলৈ মন কৰা নাই, কাৰণ ইমান ঠাণ্ডা পৰিছে। সেইকাৰণে উঠা জলদি বুলি কিতাপ চাব লাগে বোলো। কিতাপ নোচোৱাকৈ কি কৰিছে চাহি, বল এটা লৈ বলটো খেলি আছে। এই বলটো নেপাই কিমান আমনি কৰিছে অ' ল'ৰাটো। তাৰ কাৰণে বল তাকে দিলোঁ। কিতাপ পঢ়া সময়ত পঢ়ে বা, কিন্তু আজি দেৰি হ'ল যে উঠা, সেইকাৰণে বলটোকে লৈ আছে। ভাত খাই মেলি স্কুললৈ গ'লোঁ, তাৰ কাৰণে বৰষুণটো এৰা নিচিনা কৰিলে আমি চোতালতে অলপমান বহিলোঁ বাইদেউৰ লগত, আৰু মাক জোকাই আছোঁ, এই ফটো মাৰি আছোঁ বোলে, হাই ক হাই অ ক বুলি। কিন্তু মায়ে গমেই পোৱা নাই মই ভিডিঅ' কৰি আছোঁ বোলে। অলপমান তাতে বহিলোঁ, কোনো নাছিলে সেইকাৰণে তাতে বহি ল'লোঁ গৈ ভাত পানী খাই। আৰু এতিয়া শ্ৰীবাণীলৈ যাবলৈ ওলালোঁ। শ্ৰীবাণী অলপমান কাম এটা আছে, কাম এটা কৰিম চব গুচি আহোঁ। কিন্তু কামটো নহ'ল, সোনকালে গুচি আহিলোঁ। আৰু বাইদেউহঁতৰ তাত গোটৰ মিটিং আছিলে, গোটৰ মিটিঙত যাওঁ বুলি ছাতি এটা লৈ হতে ছাতি এটা হাতত লৈ সেই মিটিঙলৈ গ'লোঁ। মিটিঙতনো কি কথা, সেয়ে অলপমান কাম আছিলে কাগজ এখন লিখিবলৈ। কাগজখন লিখি মেলি আৰু সকলোৱে গোট খালোঁ, কথা অলপমান পাতিলোঁ। যিহেতু আমি দহজনী আছিলোঁ, দহজনীও গোট খাই এনেকৈ কথা অলপমান আলোচনা কৰিবলৈ আছিলে। পইচা টকাৰ কাৰণে হিচাপ পত্ৰ, সেই হিচাপ পত্ৰখিনি কৰি চিধা মই ঘৰলৈ আহিলোঁ। ঘৰলৈ আহি আগৰীয়া চাহ বনাই আছিলে, চাহ খালোঁ। তথাপিও বৰষুণ এৰাই নাই, অলপ অলপ দিয়ে আছে। আৰু আজি মোৰ ভিডিঅ'টো ইমানতে সমাপ্ত। যিহেতু বৰষুণৰ বতৰ, কি কৰোঁ কি নকৰোঁকৈ অলপ সৰু এটা ভিডিঅ' বনালোঁ আজিৰ কাৰণে। বাই বাই।